কোয়েশ্চেন নাম্বার টু, তোমার শ্রেণীর 5 জন ছাত্রছাত্রীর ওজন আর উচ্চতার জোখর তালিকা তলত দিয়া ধরুন। এফালে ছাত্রছাত্রীর নাম আর আনফালে উচ্চতা আর ওজনের জোখ দিয়া আছে। উপরের তথ্যখিনি দুটা দণ্ডচিত্রের প্রকাশ করা। দুটা দণ্ডচিত্র আঁকিব কৈছে। প্রথম দণ্ডচিত্র ছাত্রছাত্রীর নাম আর উচ্চতার, আর দ্বিতীয় দণ্ডচিত্র ছাত্রছাত্রীর নাম আর ওজনের। আহা, প্রথম দণ্ডচিত্রটো আঁকিবলৈ চেষ্টা করো। প্রথম দণ্ডচিত্রটো ঠিক দণ্ডচিত্র আঁকিবলৈ হলে আমি দুডাল রেখা টানিব লাগিব। প্রথম রেখাডাল অনুভূমিক রেখা, অনুভূমিক রেখা টানিব লাগিব, আর এডাল উলম্ব রেখা টানিব লাগিব। ইয়াত এইখিনি যিখিনি তথ্য দিয়া আছে, ছাত্রছাত্রীর নাম, নামসমূহ আমি কত লিখিম? অনুভূমিক রেখার ফালে নাম লিখিম। আর উচ্চতার জোখ দিছে, উচ্চতার জোখটো আমি উলম্ব রেখার ফলে উচ্চতার জোখ লিখি। এতিয়া নাম, নাম কেইটা দিয়া আছে? 5টা নাম দিয়া আছে। 5টা নামৰ কাৰণে 1 সেন্টিমিটাৰ জোখত যদি এজনৰ নাম লিখোঁ, তেতিয়া 5 জনৰ কাৰণে 5 সেন্টিমিটাৰ লাগিব। আৰু মাজত প্ৰতিটো দণ্ডৰ মাজত খালী ঠাই এৰিব লাগিব। তো খালী ঠাই যদি 1 সেন্টিমিটাৰকে এৰা হয়, তেতিয়াহ'লে 5 সেন্টিমিটাৰ এৰিব লাগিব। 5ডালৰ কাৰণে এডাল, দুডাল, তিনিডাল, তাৰপিছত 4ডাল, তেনেকৈ 5ডাল দণ্ড মাজত এৰিব লাগিব। 1, 2, এইটো এৰা হ'ল 1, 2, 3, 4, 5। গতিকে দণ্ডৰ কাৰণে 5 সেন্টিমিটাৰ আৰু মাজত খালী ঠাই এৰিবৰ কাৰণে 5 সেন্টিমিটাৰ, তো সর্বমুঠ কিমান 10 সেন্টিমিটাৰৰ প্ৰয়োজন হ'ব। যদি 1 সেন্টিমিটাৰৰ দণ্ড আৰু 1 সেন্টিমিটাৰ খালী ঠাই এৰিব লগা হয়, তেন্তে আমাক মুঠ 10 সেন্টিমিটাৰৰ দৰকাৰ হ'ব অনুভূমিক ৰেখাত। আৰু উলম্ব ৰেখাত উচ্চতাৰ জোখ দিয়া আছে। চোৱা, উচ্চতাৰ জোখ আটাইতকৈ ডাঙৰ সংখ্যাটো চাবা। আটাইতকৈ ডাঙৰ সংখ্যাটো কিমান দিয়া? 75। আটাইতকৈ ডাঙৰ সংখ্যাটো আছে 75। তো 75ত আমি যদি 1 সেন্টিমিটাৰ 1 সেন্টিমিটাৰৰ এক সেন্টিমিটাৰক যদি 1 বুলি ধৰোঁ, তেতিয়াহ'লে 75ৰ কাৰণে 75 সেন্টিমিটাৰ লাগিব, যিটো আমাৰ কাগজত নধৰিব 75। গতিকে আমি কি কৰিম, 5ৰে যদি ডিভাইড কৰিলে, চোৱা, 5ৰে ডিভাইড কৰিলে 5 × 5 = 25, গতিকে 15 সেন্টিমিটাৰ আমি স্কেলেৰে 15 সেন্টিমিটাৰলৈকে ল'ব পাৰিম। ইয়াত 15 সেন্টিমিটাৰলৈকে ল'ব পৰা যাব। গতিকে 15 সেন্টিমিটাৰ যদি লওঁ, তেতিয়াহ'লে কি হ'ব, চোৱা, যে 1 সেন্টিমিটাৰত আমি কি ধৰিব লাগিব? 1 সেন্টিমিটাৰ কাৰ সমান বুলি ধৰিব লাগিব? 5 সেন্টিমিটাৰৰ সমান বুলি ধৰি ল'ব লাগিব। তেতিয়া 15 সেন্টিমিটাৰত উলম্ব ৰেখাৰ ফালে জোখটো কভাৰ কৰিব। ছাত্ৰছাত্ৰীৰ নাম আৰু উচ্চতাৰ দণ্ডচিত্ৰটো আঁকিবৰ বাবে এনেধৰণে বনাই লোৱা হৈছে, য'ত অনুভূমিক ৰেখাডালত 1 সেন্টিমিটাৰৰ অন্তৰে অন্তৰে এটাকৈ ফুট দিয়া হৈছে বা দাগ দিয়া হৈছে। 1 সেন্টিমিটাৰত এটা ফুট, 1 সেন্টিমিটাৰ 1 সেন্টিমিটাৰ, 1, 2, 3 1 সেন্টিমিটাৰ অন্তৰে অন্তৰে এটা ফুট বা দাগ দি লোৱা হৈছে। ঠিক একেধৰণে উলম্ব ৰেখাডালতো, উলম্ব ৰেখাডালতো 1 সেন্টিমিটাৰ অন্তৰে অন্তৰে একো একোটা ফুট দিয়া হৈছে। আৰু ইয়াত 1 সেন্টিমিটাৰ সমান 5 সেন্টিমিটাৰ ধৰি লোৱা হৈছে। গতিকে 1 সেন্টিমিটাৰ ইয়াৰ পৰা ইয়াত 1 সেন্টিমিটাৰ, কিন্তু আমি ইয়াৰ পৰা ইয়াক 1 সেন্টিমিটাৰক আমি কি বুলি ধৰিছোঁ? 5 সেন্টিমিটাৰ, 5। ইয়াৰ পৰা ইয়াত 2 সেন্টিমিটাৰ, গতিকে 5, 5, 10 সেন্টিমিটাৰ হ'ব। সেইধৰণে 5, 10, 15, 20, 25, 30 এই উচ্চতাৰ জোখকেইটা লিখা হৈছে। এতিয়া চোৱা, আয়াতৰ উচ্চতা কিমান আছে? 70 সেন্টিমিটাৰ। যিহেতু ইয়াত 1 সেন্টিমিটাৰক 5 সেন্টিমিটাৰৰ সমান ধৰি লোৱা হৈছে,
গতিকে আয়াতর উচ্চতা কিমান আছে 70 সেন্টিমিটার, 70ক 5ৰে হৰণ কৰিলে কিমান পাবা 14, গতিকে আয়াতৰ দণ্ডডাল 14 সেন্টিমিটাৰ উচ্চতাৰ হ'ব। আয়াতৰ দণ্ডডাল কিমান চেণ্টিমিটাৰ উচ্চতাৰ হ'ব? 14 সেন্টিমিটাৰ উচ্চতাৰ হ'ব। তাৰপিছত চোৱা বিনয়, বিনয়ৰ উচ্চতা কিমান আছে? 64 সেন্টিমিটাৰ আছে। 64 সেন্টিমিটাৰক যদি 5ৰে ডিভাইড কৰা হয়, 5 12 60, 4 নামি আহিলে, দশমিক দিলে হয় ন, 5 8 গুণ 40, তো 12.8, 12.8। তো বিনয়ৰ দণ্ডডালৰ উচ্চতা হ'ব 12.8 সেন্টিমিটাৰ, 12.8 সেন্টিমিটাৰ। বিনয়ৰ দণ্ডডালৰ উচ্চতা হ'ব 12.8। নেক্সট কাকলি দেৱী, কাকলি দেৱী কিমান চেণ্টিমিটাৰ আছে? কাকলি দেৱী, কাকলি দেৱীৰ উচ্চতা কিমান আছে? 55 সেণ্টিমিটাৰ। 55ক 5ৰে হৰণ কৰিলে 11 বাৰ যাব, অৰ্থাৎ কাকলিৰ দণ্ডডালৰ উচ্চতা হ'ব 11 সেণ্টিমিটাৰ। 11 সেণ্টিমিটাৰৰ কাৰণে স্কেলডাল বহুৱাই লৈ 11 11 হ'ব ইয়াত 11 সেণ্টিমিটাৰ, 11 হ'ব ইয়াত, 11 এনেধৰণে স্কেলেৰে টানি দিবা, এইডালেই হ'ব, এই দণ্ডডালেই হ'ব কাকলিৰ উচ্চতাৰ দণ্ডডাল। নেক্সট টুলুমণি, টুলুমণিৰ উচ্চতা কিমান আছে? 75 সেণ্টিমিটাৰ। 75ক 5ৰে ডিভাইড কৰিলে কিমান বাৰ, 5ৰে ডিভাইড কৰিলে কিমান পাবা? 15 15। গতিকে টুলুমণিৰ দণ্ডডালৰ উচ্চতা হ'ব 15 সেণ্টিমিটাৰ, 15 সেণ্টিমিটাৰ। গতিকে স্কেলডাল ভালদৰে মিলাই 15ত এটা ফুট দি দিয়া, তাৰপিছত স্কেলডাল মিলাই লৈ, ভালদৰে মিলাই লৈ 15 ক'ত হৈছে, এই আঁচডালত 15 সেণ্টিমিটাৰ, এইডাল হ'ব টুলুমণিৰ উচ্চতাৰ দণ্ড। ঠিক নেক্সট নেক্সট মিনতি, মিনতি ৰায়, মিনতি ৰায় কিমান উচ্চতা আছে? 60 সেণ্টিমিটাৰ। গতিকে মিনতিৰ কাৰণে মিনতিত 60 60ক 5ৰে হৰণ কৰিলে কেইবাৰ যাব? 12 12 বাৰ যাব, গতিকে মিনতিৰ দণ্ডডালৰ উচ্চতা হ'ব 12। মিনতিৰ কাৰণে 12 সেণ্টিমিটাৰ দৈৰ্ঘ্যৰ, 12 সেণ্টিমিটাৰ উচ্চতাৰ এডাল দণ্ড আঁকিব লাগিব, আৰু এইডালেই হৈছে মিনতিৰ উচ্চতাৰ দণ্ড। এনেধৰণে তোমালোকে চিত্ৰলেখত থকা তথ্যসমূহ দণ্ডচিত্ৰত প্ৰকাশ কৰিব পাৰিবা। তাৰপিছত দণ্ডডাল ছাত্ৰ ছাত্ৰীৰ নাম আৰু ওজনৰ জোখ, গতিকে উলম্বফালে তোমালোকে ওজনৰ জোখ বুলি লিখিবা, আৰু উলম্বফালে ওজনৰ জোখ বুলি লিখিবা, আৰু অনুভূমিক দিশত ছাত্ৰ ছাত্ৰীৰ নাম। এতিয়া আটাইতকৈ ডাঙৰ সংখ্যাটো চাবা কিমান আছে? 55 55 আছে, গতিকে ইয়াত তোমালোকে 1 সেণ্টিমিটাৰ সমান 5 কিলোগ্ৰাম
ধৰি পেলাই দণ্ডচিত্ৰটো আঁকিব পাৰিবা। আয়াত আয়াত কিমান কিলোগ্ৰাম আছে? 35 কিলোগ্ৰাম। যিহেতু আমি 1 চেণ্টিমিটাৰ সমান 5 কিলোগ্ৰাম লৈছোঁ, গতিকে আয়াতৰ দণ্ডডাল 7 চেণ্টিমিটাৰ হ'ব। 7 চেণ্টিমিটাৰৰ হ'ব আয়াতৰ দণ্ডডাল। এয়া হ'ব আয়াতৰ দণ্ড, কাৰণ আমি 5ৰে হৰণ কৰি দিলে ইয়াৰ উচ্চতাটো, চেণ্টিমিটাৰৰ উচ্চতাটো ওলাই যায়। 35ক 5ৰে হৰণ কৰিলে 7, গতিকে ইয়াৰ দণ্ডডালৰ উচ্চতা 7 চেণ্টিমিটাৰ হয়। নেক্সট, বিনয়ৰ ওজন আছে 31 কিলোগ্ৰাম। গতিকে বিনয়ৰ কাৰণে, যদি বিনয়ৰ কাৰণে দণ্ডডাল আঁকিবলৈ হ'লে ইয়ালৈকে যদি দণ্ডডালৰ উচ্চতা লওঁ তেতিয়াহ'লে কি হ'ব, 30 হ'ব, 30 কিলোগ্ৰাম হ'ব। কিন্তু কিমান আছে, 31 আছে, গতিকে 1 মিলিমিটাৰ এটা, অৰ্থাৎ বিনয়ৰ দণ্ডডাল 6.1 চেণ্টিমিটাৰৰ হ'ব। 6 চেণ্টিমিটাৰ প্লাছ 1 মিলিমিটাৰ উচ্চতাৰ হ'ব, 6.1 চেণ্টিমিটাৰ উচ্চতাৰ হ'ব। তাৰপিছত চোৱা নেক্সট, কাকলি, কাকলি 25 কিলোগ্ৰাম। 25ৰ কাৰণে এনেধৰণে তোমালোকে আঁচ টানি ল'লে হ'ল, এইডাল অনুভূমিক ৰেখাৰ সমান্তৰালকৈ এডাল আঁচ টানি ল'লা। টানি লোৱাৰ পিছত কাকলি আছে, কাকলিৰ ওজন কিমান আছে, 25, গতিকে এই আঁচডালৰ পৰা তললৈ কাকলিৰ ইয়াত টানি দিলে যিডাল দণ্ড পাম সেইডালে হ'ব কাকলিৰ ওজনৰ দণ্ড। নেক্সট, টুলুমণি, টুলুমণি ওজন কিমান, 36 কিলোগ্ৰাম। গতিকে 36 কিলোগ্ৰাম হ'লে ইয়াত 35তকৈ 1 মিলিমিটাৰ ওখ হ'ব, অৰ্থাৎ 35 পাবলৈ হ'লে কিমান চেণ্টিমিটাৰ, চেণ্টিমিটাৰ হিচাপে যদি আমি জোখোঁ তেতিয়াহ'লে 7 চেণ্টিমিটাৰ হয়, 7তকৈ 1 মিলিমিটাৰ এটা বেছি হ'ব, অৰ্থাৎ 7.1 চেণ্টিমিটাৰ জোখৰ হ'ব, 7.1 চেণ্টিমিটাৰ জোখৰ হ'ব। এইডালেই হ'ব টুলুমণিৰ ওজনৰ দণ্ড। তাৰপিছত নেক্সট, তাৰ নাম আছে চোৱা মিনতি, মিনতি কিমান কিলোগ্ৰাম, 55 কিলোগ্ৰাম, 55 কিলোগ্ৰাম, 55 এয়া 55 আছে, 55ৰ অনুভূমিক ৰেখাৰ সমান্তৰালকৈ আঁচ এডাল দিয়া। তাৰপিছত অনুভূমিক ৰেখালৈ টানি দণ্ডডাল সম্পূৰ্ণ কৰা। এইটোৱে হ'ব ছাত্ৰ ছাত্ৰীৰ নাম আৰু